সৰু সৰু গাঁত নহয়, প্ৰকাণ্ড প্ৰকাণ্ড গাঁত। পথ নহয় যেন পুখুৰী, প্ৰকাণ্ড প্ৰকাণ্ড গাঁতেৰে জৰাজীৰ্ণ হৈ পৰিছে কলিয়াবৰৰ পথ। কলিয়াবৰৰ বৰালি গাঁৱৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা নিজৰী গাঁও সংযোগী পথছোৱাৰ দুৰৱস্থাৰ বাবে এতিয়া জীয়াতু ভুগিবলগীয়া হৈছে সাধাৰণ পথচাৰী। মৰণ ফাণ্ড সদৃশ হৈ পৰা এই পথটোত এজাক বৰষুণতে পানী জমা হৈ পুখুৰীৰ দৰে হৈ পৰে, যাৰ ফলত বিপদত পৰে বহু পথচাৰী। বিভাগীয় হেমাহিৰ বাবে পথচাৰীয়ে জমৰ যন্ত্ৰণা ভোগাৰ অভিযোগ তুলিছে স্থানীয় ৰাইজে। আৰু শীঘ্ৰে পথছোৱা মেৰামতিৰ দাবী তুলিছে ভুক্তভোগী ৰাইজে। ৰাস্তাটো আজি 2-3 বছৰৰ পৰা ডাম্পাৰে এনেকুৱা অৱস্থা কৰিলে, আজি সাধাৰণ মানুহ খোজকাঢ়ি যাবলৈ, স্কুলীয়া ছাত্ৰ ছাত্ৰী অহা যোৱা কৰিবলৈ বহুত অসুবিধা। বেমাৰী এটা যদি ইয়াৰ পৰা জখলাবনা হস্পিতাললৈ নিব লগা হয়, আধা ৰাস্তাতে মৰি যায়। ৰাস্তাটো বেয়া, অলপ ভাল কৰি দিব লাগে, ইমান সোনকালে অলপমান মেৰামতি কৰি দিব লাগে, যাতে আমাৰ চলিবলৈ কাৰণে অলপমান অসুবিধা হৈছে। ইফালে বজালীৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰো একে অৱস্থা, বখলা বখলে এৰিছে ব্লেক টেপিং। সৰু বৰ গাঁতে এতিয়া যাতায়াত ব্যৱস্থা ব্যাহত কৰি তুলিছে। কাণ সাৰ নাই ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ বিভাগৰ, যাৰ ফলত সঘনাই দুৰ্ঘটনা সংঘটিত হ'বলৈ ধৰিছে। বানপানীৰ পিছত ৰাষ্ট্ৰীয় ঘাইপথটো বহু ঠাইত মানে আপোনাৰ গাঁত হৈছে, ডাঙৰ ডাঙৰ গাঁত হৈছে, আৰু এই গাঁতবোৰো মেৰামতি হোৱা নাই, সঘনাই দুৰ্ঘটনা হোৱাৰ এটা সাংঘাতিক ধৰণৰ এটা মানে প্ৰৱণতা এটা বাঢ়ি আহিছে। আৰু গাড়ীবিলাকে গম নাপায়, অকস্মাত যিটো মানে গাঁত চকুত পৰি যাব, প্ৰকাণ্ড গাঁত, আপোনাৰ এনেকুৱা হ'ব, গাঁতক এৰি যদি চাইড কাঢ়িব যায় হয়তো বেলেগ গাড়ীত খুন্দা মাৰিব, নাইবা পথচাৰী মানুহক খুন্দা মাৰিব। এক প্ৰকাৰ ক'বলৈ গ'লে কলিয়াবৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৰে বজালীৰ এই 27 নং ৰাষ্ট্ৰীয় ঘাইপথটো মৰণ ফাণ্ডত পৰিণত হৈছে। কিন্তু ভ্ৰক্ষেপ নাই ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ বিভাগ, প্ৰশাসন তথা সংশ্লিষ্ট পক্ষত। পাঠশালাৰ পৰা ধ্ৰুৱজ্যোতি তালুকদাৰৰ সহযোগত কলিয়াবৰৰ পৰা দীপাকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।